নগাঁৱত চুতীয়া যুৱ সন্মিলনৰ প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুত্তলিকা দাস, নগাঁৱত চুতীয়া জনগোষ্ঠীক জনজাতীয় মৰ্যাদা প্ৰদানৰ দাবীত আৰু কেন্দ্ৰীয় চৰকাৰে অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণত প্ৰতাৰণাৰ অভিযোগত বৃহস্পতিবাৰে নগাঁৱৰ ৰহা চাৰিআলিত চুতীয়া যুৱ সন্মিলনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। চুতীয়াসকলে চুতীয়া জনগোষ্ঠীক জনজাতিকৰণৰ বাবে দীৰ্ঘদিনেই চৰকাৰক দাবী জনাই আহিছে যদিও চৰকাৰে কোনো গুৰুত্ব প্ৰদান নকৰাত ক্ষোভিত হৈ পৰে প্ৰতিবাদীসকল। প্ৰতিবাদকাৰীসকলে নৰেন্দ্ৰ মোদী হাই হাই, হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ, অমিত শ্বাহ মুৰ্দাবাদ আদি বিভিন্ন প্ৰতিবাদী শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। প্ৰতিবাদী কাৰ্যসূচীত চুতীয়া যুৱ সন্মিলনৰ কেন্দ্ৰীয় সম্পাদক পংকজ বৰা, সন্মিলনৰ নগাঁও জিলাৰ সভাপতি পদুম বৰা, জিলা সম্পাদক মুন কাকতি উপস্থিত থাকে। ভাৰত চৰকাৰে আমি দাবী জনাইছিলোঁ যে আমাৰ ছয় জনগোষ্ঠীৰ লগত আমি চুতীয়া জাতিক আমাক জনজাতিকৰণ কৰিব লাগে বুলি আমি দাবী জনাইছিলোঁ, কিন্তু বৰ্তমানলৈকে আমাক অসম চৰকাৰে বা ভাৰত চৰকাৰে আমাক প্ৰতাৰণা কৰি আহি আছে, এতিয়ালৈকে আমাক জনজাতিকৰণ কৰা নাই। গতিকে সেই জনজাতিকৰণ নকৰাৰ কাৰণে আমি আজি এই কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'লোঁ আৰু আগন্তুলীয় আমি গণতান্ত্ৰিকভাৱে এই আন্দোলন আমি চলাই যাম বুলি আমি মানে বদ্ধ পৰিকৰ। আৰু লগতে আমি টঙালি বান্ধিছোঁ কঁকালত যে চুতীয়া যুৱ সন্মিলন অসম আৰু চুতীয়া যুৱ সন্মিলন নগাঁও জিলাই এই আন্দোলন আগন্তুক দিনত তীব্ৰতৰ কৰি তুলিম বুলি আমি সকলোৱে একমত হৈছোঁ। চুতীয়া জাতি চুতীয়া যুৱ সন্মিলন জিন্দাবাদ, চুতীয়া যুৱ সন্মিলন জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। আমাৰ চাওক, আমি ছটা জনগোষ্ঠী, অসমৰ খিলঞ্জীয়া ছটা জনগোষ্ঠী, আমি দীৰ্ঘদিন ধৰি চুতীয়াকে ধৰি চুতীয়া টাই আহোম মৰাণ মটক কোচা চিংঘাটি ছটা জনগোষ্ঠীয়ে আমি দীৰ্ঘদিনে আমাৰ জনজাতিকৰণৰ দাবী উত্থাপন কৰি আহিছিলোঁ। আমি বিভিন্ন দীৰ্ঘদিনৰ পৰা আন্দোলন কাৰ্যসূচী চলাই আহিছিলোঁ। ভাৰত চৰকাৰে আমাক এই ক্ষেত্ৰত জনজাতিকৰণ প্ৰদান কৰিম বুলি আমাক এটা সময়ত আশ্বাস দিছিলে। পৰদিনাখনত আমাক অসম চৰকাৰে আমাক আশ্বাস প্ৰদান কৰিছিলে, কিন্তু এতিয়া আমি দেখা পাইছোঁ যে তেওঁলোকে আমাক আশ্বাস প্ৰদান কৰি আমাক এক যি হুহুকা পিছলা নীতি তেওঁলোকে প্ৰদৰ্শন কৰিছে, তাত আমি আমাৰ চুতীয়াসকল বিশেষকৈ ক্ষুধাম্বিত হৈ উঠিছে। আৰু আমি সেয়েহে আজি আমি গুৱাহাটীতো এক গম পাইছোঁ, এতিয়া গুৱাহাটী আমি ঘেৰাও কাৰ্যসূচী আমাৰ ছটা জনগোষ্ঠী উদ্যোগত ইতিমধ্যে কাৰ্যসূচী সফল ৰূপায়ণ হৈছে। আৰু আমি নগাঁও জিলা চুতীয়া যুৱ সন্মিলন উদ্যোগতো আজি আমি তেওঁলোকৰ প্ৰতিমূৰ্তি দাহ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। যোৱা 16 তাৰিখেও আমি এই কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ। আমি সেই তেতিয়াই ঘোষণা কৰিছিলোঁ আপোনালোকক যে জনজাতিকৰণ নকৰালৈকে আমি ধাৰাবাহিকভাৱে এই আন্দোলন কাৰ্যসূচী চলাই যাম। আৰু আমি তেতিয়াই আপোনালোকৰ জৰিয়তে আমি চৰকাৰলৈ জনাইছিলোঁ যে এয়া আন্দোলনৰ মাথো আৰম্ভণিহে, পৰৱৰ্তী সময়ত ইয়াতকৈ প্ৰবল আন্দোলনৰ সন্মুখীন হ'ব লাগিব বুলি আমি তেতিয়াই সকীয়া দিছিলোঁ। কিন্তু এতিয়ালৈকে গম পাইছোঁ যে অসম চৰকাৰ বা ভাৰত চৰকাৰে আমাৰ ছটা জনগোষ্ঠীৰ কোনো এটা জনগোষ্ঠীকে এতিয়ালৈকে জনজাতিকৰণ কৰাৰ কোনো ভূমিকা কোনো হেৰি লোৱা দেখা পোৱা নাই। সেয়েহে আমি আজি পুনৰ আন্দোলনৰ কাৰ্যসূচী তুলিছোঁ আৰু এতিয়াৰ পৰা আপোনালোকে প্ৰত্যক্ষ কৰিব, অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিব বা ভাৰতবৰ্ষৰ ৰাইজে প্ৰত্যক্ষ কৰিব যে ছয় জনগোষ্ঠীয়ে কেনেকৈ অসমক পাব পাৰে, ছয় জনগোষ্ঠীয়ে কেনেকৈ অসমত প্ৰবল আন্দোলন গঢ়ি তুলিব পাৰে বা এই ছটা জনগোষ্ঠীয়ে আন্দোলনৰ কাৰ্যসূচীৰ জৰিয়তে কেনেকৈ অসমখন হয়তো স্থবিৰ কৰি তুলিব পাৰে, তাৰ এক নমুনা আমি আপোনালোকৰ আগত ৰাইজৰ আগত দাঙি ধৰিব বিচাৰিছোঁ এই কাৰ্যসূচীৰ পৰা। নগাঁৱৰ পৰা জাকিৰ হুছেইন, নিউজ নেক্সট।